নমস্কার বন্ধু বান্ধবী সকল, মই লিপি দাস আকৌ আহিছোঁ অন্য এটি ভিডিঅ'লৈ। আপোনালোক কেনে আছে? আশা কৰিছোঁ সকলো ভালে আছে, মোৰো ভালে। আজি বিশ্বকৰ্মা পূজা আৰু দোকানতে পাতিলোঁ বিশ্বকৰ্মা পূজাটো। ৰাতিপুৱা এতিয়া 8:30 বাজিছে, সোনকালে ঘৰৰ পৰা আজৰি হৈ আহি দোকান পালোঁহি। দোকানত এয়া মেচিন চেচিন চাফা কৰি বন্তি দিছোঁ, দোকানখনো অলপ থুলমূলকৈ দেখাইছোঁ। এয়া আৰু পূজাৰ কি কি কৰিম অলপ কেমেৰাত বন্দী কৰি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। প্লিজ ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো যদি চাই ভাল পায় লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুনকৈ যদি মোৰ চেনেলত কোনোবা চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ।